ভাবি আঁকিলে হয় তেতিয়াহ'লে কি হয় গছডালৰ লগত আমি ডাইৰেক্টলি আমাৰ চিনাকিটো নহ'ব লাগিব
এটা এই চারি বেৰৰ পৰা আপোনালোকক বাহিৰলৈকে ওলাই আনিছো কাৰণ এইটোৱে যাতে সম্পূৰ্ণ প্ৰকৃতিৰ লগত এটা চিনাকি হওক, গছৰ লগত চিনাকি হওক, তাৰ ৰংটো কেনেকুৱা, আকৃতিটো কেনেকুৱা, ঘৰৰ শ্বেপটো কেনেকুৱা, গোটেইখিনি বস্তু যাতে আপোনালোকে ডাইৰেক্টলি নিৰীক্ষণ কৰিব পাৰে। আৰু সেইটোৱে যেতিয়া এটা প্ৰেক্টিছ হ'ব, ক্লাছৰুমৰ পৰা বাহিৰত অনাৰ লগে লগে এটা পৰিৱেশ এটা চেঞ্জ হ'ব, পৰিৱেশটো চেঞ্জ হোৱাৰ লগত লগে লগে ছাত্ৰ ছাত্ৰীয়ে পঢ়িবৰ কাৰণে এটা বেলেগ এটা আগ্ৰহ এটা পাব। কাৰণ নহ'লে একে ঠাইতে সদায় পঢ়ি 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 একে ঠাইতে সদায় লিখি পেলাই এটা কিছুমান এটা আমনি পায়, গতিকে তাৰ পৰিৱেশটো চেঞ্জ কৰিবৰ কাৰণে আমি এটা তাৰ পৰিৱেশটো চেঞ্জ কৰা হ'ল, তাৰ লগে লগে আপোনালোকৰ কিছু ষ্টাডি হ'ল, গতিকে তাৰ অবজাৰ্ভেশ্যন ডেভেলপ হ'ল। আৰু সেইটোকে আমি এটা অবজাৰ্ভেশ্যন ডেভেলপৰ কাৰণে এইটো এটা জাষ্ট চিম্পল নমুনা। কিন্তু আপোনালোকে যেতিয়া স্কুল যাব এইটোৰ কাৰণে আপোনালোকে আপোনালোকৰ নিজৰ হিচাপত কিছু ল'ৰা ছোৱালীক এটা ষ্টাডি কৰাব পাৰিব, যে এইটো নহয় মই যেনেকৈ আপোনালোকক ষ্টাডি কৰাইছোঁ তেনেকৈয়ে কৰিব, এইটো আপোনালোকে এটা জাষ্ট গাইডলাইন হিচাপে লয়, বাকী আপোনালোকে কি ধৰণে ষ্টাডি কৰে তেনেকৈ। প্লাছ কিছুমান তেনেকৈ কৰিব পাৰে, ধৰক বাহিৰত ল'ৰা ছোৱালীখিনিক পঠাই দিলে যে প্ৰত্যেকবোৰ গছৰ পৰাই ল'ৰা ছোৱালীখিনিৰ হাতত এটা এটা গছৰ পাত দি দিলে, তেওঁলোকে আনিলে ঘৰৰ ভিতৰলৈকে আনিলে, সেই গছৰ পাতটো চাইছে তেওঁলোকে চাইছে আঁকিলে, বা হাতত যদি এটা ফুল থাকে সেই ফুলটো চাইছে তেওঁলোকে ভিতৰত কৰিলে, চিনাকি হ'ল গছৰ পাতটো চিনাকি হ'ল, গছৰ পাতটোৰ ৰংটোৰ বিষয়ে জানিলে। এতিয়া গ্ৰীণ কালাৰ বুলি কোৱাৰ লগে লগে ইয়াতে চাওকচোন, আপোনালোকে যদি কওঁ যে গছৰ পাতটো গ্ৰীণ বুলি ক'ব, কিন্তু গ্ৰীণৰে ভেৰাইটিজ কালাৰ আছে, আছে নাই? সেই আগৰ গ্ৰীণটো ইমান ধুনীয়া লাইট, এইটো এটা ডাৰ্ক গ্ৰীণ এটা, তাৰ এই ইয়াত গ্ৰীণৰ দুটা কালাৰ আছে, গতিকে সেই গ্ৰীণৰ কালাৰৰ ভিতৰতে ইমান ভেৰাইটিজ এটা আছে, গতিকে সেই কালাৰখিনি তেওঁলোকে এটা অবজাৰ্ভ কৰিব, তেওঁলোকে তাৰ লগে লগে গোটেইখিনি আকৃতিটো কেনেকুৱা হ'ব পাৰে গোটেইখিনি আকৌ এই গোটেইখিনি অবজাৰ্ভ কৰাৰ পিছত এইবিলাক অঁকাৰ পিছত ক্লাছৰুমলৈ নি পেলাই তোমালোকে যে বাহিৰত সেয়া দেখিলা, হাঁ কি কি দেখিলা এবাৰ আঁকাচোন, এইটোৱে কি কৰিব, মেমৰি ডেভেলপ কৰিব। মই এতিয়া কৈছোঁ আপোনাক যে 5 মিনিট মানে তাত আমি এনেকৈ আঁকিব দিম যে এইখনৰ লগত আপোনালোকে 5 মানে কিছু বস্তু আৰু সোমাই লওক, যিখিনি বস্তু দেখিছে এইখিনি আঁকিছে। এনেধৰণৰ কেতিয়াবা কৰোঁ আমি বিভিন্ন বস্তু তেওঁলোকক দেখাই দিওঁ, কলমৰ পৰা আদি কৰি বিভিন্ন বস্তু 20-25 মিনিট লওঁ, আকৌ তেওঁলোকক সেইখিনি বস্তু চাব দি আকৌ তেওঁলোকৰ তাৰমানে এইটো স্মৃতি এটা পৰীক্ষা কৰি আকৌ তেওঁলোকক আকৌ দেখিব সেইটো স্মৃতি পৰীক্ষাটো আমি জেনেৰেল নলেজ হওক আমাৰ লেংগুৱেজ হওক এইটো যে বোৰ্ডত 20টা বা 25টা ৱৰ্ড আমি লিখি দিলোঁ, তাৰপিছত বোৰ্ডখন আমি ওলোটাই থ'লোঁ, তাৰপিছত লেখক কেইটা লিখি গৈছে এইটো মেমৰি টেষ্টৰে কিন্তু ঘটনা হৈছে, এইটোৰো এটা মেমৰি টেষ্ট আমি ল'ব লাগিব নহয়, শ্বেপ কালাৰ ফৰ্ম সেইটো লাইনৰ কথা কৈছে, বুজি পাইছে? ঠিক আছে, আমি এতিয়া ভিতৰত যাওঁ, সময় একেবাৰে কম।